নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি বনাবলৈ লৈছোঁ এখন বাঁহৰ কাটা চামুচ, যিখন আপোনালোকে খুব সহজতে নিজৰ ঘৰতে বনাব পাৰিব। আৰু এই কাটা চামুচখন বনাবলৈ আপোনালোকক একো বেছি বস্তুৰ প্ৰয়োজন নাই, মাত্ৰ এখন কটাৰী আৰু এডোখৰ সৰু বাঁহ হ'লেই হ'ল। ঠিক আছে, যদি আপোনালোকে কাটা চামুচখন খুব সহজতে নিজৰ ঘৰত বনাব বিচাৰে, তেনেহ'লে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ চাই থাকক। আৰু যদি আপুনি এই চেনেলটোলৈ নতুনকৈ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপুনি প্ৰথমেই এনেকুৱা ধৰণৰ এডোখৰ বাঁহৰ সৰু টুকুৰা লৈ লওক, যাতে কাটা চামুচখনৰ সমান হয়। ঠিক আছে, এনেদৰে জুখি ল'ব। যিহেতু আমি এই ঠাইডোখৰতে কাটিব লাগিব, সেইবাবে আমি এটা চিন দি লৈছোঁ। বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায়, তেনেহ'লে এটা লাইক কৰি যাব। আপোনালোকৰ এটা লাইকে আমাক বহুত উৎসাহ দিয়ে, আৰু আপোনালোকৰ উৎসাহ পালে আমি আগলৈ ইয়াতকৈ ভাল ভাল ধৰণৰ ভিডিঅ' বনাই আপোনালোকক দি যাম। আৰু ইয়াৰ নেক্সট ভিডিঅ'টো মই কোনটো টপিকৰ ওপৰত বনাব লাগে, আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব, আৰু যাতে মই সেই টপিকটোৰ ওপৰতে নেক্সটটো ভিডিঅ' বনাব পাৰোঁ। See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands, and on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays, and on and
ওকে গাইজ, আমাৰ কাটা চামুচখন বনাই সম্পূৰ্ণ হৈছে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় কিবা এটা হ'লেও শিকিব পাৰিলে। আৰু যদি আপুনি ইয়াৰ পৰা অলপ হ'লেও উপকৃত হৈছে তেনেহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম এনেকুৱা ধৰণৰ আন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই।